চাওক, এনেকুৱা এতিয়া আজি তাৰিখত ভাৰতবৰ্ষত অসমে এখন ৰাজ্য য'ত 38 গৰাকী মানুহ মৃত্যুমুখত পৰিছে বানপানীত, আৰু গৰাখহনীয়াত মিলালে সংখ্যা প্ৰায় 50 হ'বগৈ। যিখন ৰাজ্যত বানপানীৰ সময়ত 50 গৰাকী মানুহ মৃত্যুমুখত পৰিছে, দেশৰ প্ৰধানমন্ত্ৰীয়ে এটা টেলিফোন কৰা বাদ দি বেলেগ কিবা ব্যৱস্থা কৰিছে নেকি? মুখ্যমন্ত্ৰী ডাঙৰীয়া টিভিত কৈ আছে যে সব আমি এলাৰ্ট হৈ আছোঁ, একো চিন্তা কৰিব নালাগে। আপুনি আজি নিজে দেখিলে যে তেজপুৰত এই ল'ৰাটো কালি ৰাতিপুৱাই নিখোজ হৈছে, আজি SDRF আহি পেলাই 1-1.5 ঘণ্টা সময় ডিউটি কৰি গুচি গ'ল। যদি তেজপুৰ নগৰে মাছমজিয়াত নিখোজ হোৱা ল'ৰা এটাক লৈ পেলাই চৰকাৰ ইমান উদাসীন হয়, তেতিয়া ভিতৰুৱা এলেকাবিলাকত বানপানী য'ত হৈ আছে, দুৰ্গম এলেকাবিলাকত, তাত চৰকাৰে কিমান গুৰুত্ব দিছে আপুনি ভাবক। পৰহি মই ৰঙানদীত গৈছোঁ, পুৰণা দিক্ৰং ঘাট বুলি কয়, তাত 400টা পৰিয়াল যেতিয়া বিপদত পৰিছে, হঠাৎ পানী আহি গ'ল, একঁকাল পানী হৈ গ'ল। ল'ৰা ছোৱালী বচাব নে জীৱ জন্তু বচাব, এখন SDRFৰ নাও আহিছে, আৰু মুখ্যমন্ত্ৰীয়ে টিভিত কৈ আছে যে SDRF NDRF সাজু হৈ আছে। সেইকাৰণে মই আহ্বান, মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ, হয়তো আপুনি নিৰ্দেশ দি আছে, কিন্তু আপোনাৰ নিৰ্দেশ আৰু বাস্তৱিক ক্ষেত্ৰত গ্ৰাউণ্ডত কাম কৰা মানুহখিনিৰ মাজত বিসংগতি আছে। বহু জেগাত য'ত য'ত মই গৈছোঁ, বজালিত, ৰঙিয়াত, নাৰায়ণপুৰত, এই পূব নাৰায়ণপুৰ, আপোনাৰ পুৰণা দিক্ৰং ঘাট, ৰঙানদী, মই গৈ পোৱালৈকে কোনো বিষয়া এজন তাত উপস্থিত হোৱা নাই। না মণ্ডল কওক, না গাঁওবুঢ়া কওক, না ৰিলিফ কওক, না মেডিকেল এছিষ্টেণ্ট কওক, শিশু খাদ্য কথা কওক, খোৱা পানীৰ কথা কওক, সাহায্য শিবিৰ মই ব্যক্তিগতভাৱে এতিয়ালৈকে ভ্ৰমণ কৰা নাই, কালিলৈ মই গোলাঘাটত গৈ আছোঁ। সেইকাৰণে যিখিনি মানুহ বিপদত পৰি আছে, বিশেষকৈ পশুধনৰ প্ৰতি চৰকাৰ দায়িত্ব নাই নেকি? কাৰণ খেতিয়কক যদি আপুনি গৰুকেইটা সুৰক্ষা কৰি দিব নোৱাৰে, এতিয়া বহুত জেগাত মই দেখি আহিছোঁ গৰু বৰষুণত তিতি আছে আৰু পানীত থিয় হৈ আছে। যদি গৰু দুদিন তিনিদিন পানীত থিয় থাকে, এতিয়া খুৰা ফটা বেমাৰ আৰম্ভ হ'ব, পথাৰলৈ নিব। দ্বিতীয়তে কৃষি বিভাগ, এতিয়া কঠীয়া য'ত য'ত বানপানী হৈছে, আপুনি তেজপুৰতো খবৰ লওক, য'ত য'ত বানপানী হৈছে চব কঠীয়া মৰি গ'ল, কাৰণ পথাৰত পানী সোমাই গ'ল। এতিয়া কৃষি বিভাগে আমি ক'তো শুনা নাই যে তেওঁলোকে নিজাববীয়াকৈ, আগতে আমাৰ যেতিয়া চৰকাৰ আছিলে, আমি এনেকুৱা পৰিস্থিতিৰ মোকামিলা কৰিবৰ কাৰণে আছুতীয়াকৈ বাম ঠাই বিচাৰি কঠীয়া পাৰি পেলাই পানী শুকালে যাতে কৃষকে ৰুব পাৰে, তাৰ কাৰণে কঠীয়া ব্যৱস্থা কৰাটো চৰকাৰৰ এটা পৰম্পৰা, চৰকাৰৰ দায়িত্ব। কাৰণ পানী শুকোৱা যেতিয়া পানীটো ওলাই যাব, তেতিয়া মানুহৰ গুৰিত কঠীয়া নাইকিয়া হ'ব।